রাঘব, ঘর পায়ে মূলে নজপুর মেল কই দিবা, ঠিক আছে? ও মনি নিশ্চয়। ঠিক আছে, কাইলে লগ পাম। বাই মনি। তোমার ক্লাস কেনে কোয়া হল? ক্লাস ভালে হল দেউতা। দেউতা, আপনার হাতত কি আছে মই সাব পারুনে? ও এয়া এখন প্যামফ্লেট হয়, লওয়া মনি। এই মহিলা গরাকি ইমান ধুনিয়া লাগিছে, না জানো ইমান ধুনিয়া কেনে কই দেখে। হয়তো মই এই নম্বরটোত কল করা উচিত, ময়ো বগা আর ধুনিয়া দেখিব বিচাৰো। দেউতা, মই আপোনাৰ ফোনটো লব পাৰোনে? তুমি ৰাঘৱক কল কৰিব বিচাৰিছা নেকি? মই নম্বৰটো লগাই দিওঁ। নহয় দেউতা, মই এই নম্বৰটোত কল কৰিব বিচাৰো। ময়ো এই ছোৱালীজনীৰ দৰে ধুনীয়া দেখিব বিচাৰো। অবনী, এয়া এটা বিজ্ঞাপনহে। বিজ্ঞাপনে মানুহক প্ৰায়ে বিপথে পৰিচালিত কৰিবলৈ মিছা ভৰসা দিয়ে আৰু মানুহক বিশ্বাস দিয়াই যে তেওঁলোকে কম সময়ত নিজৰ বাস্তৱিক ৰূপটোক সলনি কৰিব পাৰে। অঁ, মই সন্মত। কিছুদিন আগতে আমাৰ প্ৰতিবেশী ল'ৰাটোৱে ছ'চিয়েল মিডিয়াত কিবা এবিধ প্ৰটিন পানীয় সেৱন কৰি ওখ হোৱাৰ এটা বিজ্ঞাপন দেখিলে। তাৰ ঘৰৰ মানুহে বহু টকা খৰচ কৰি সেইটো কিনিলে, কিন্তু ওখ হোৱাটো আমাৰ জিন আৰু হৰম'নৰ দ্বাৰাই নিয়ন্ত্ৰিত হয়। প্ৰটিন পানীয়ই ওখ হোৱাত কোনো ধৰণৰ সহায় নকৰে। এই প্ৰচাৰ পত্ৰিকা আৰু পেম্ফলেটবোৰে বহু সময়ত আকৰ্ষণীয় প্ৰস্তাৱ দিয়ে, য'ত নেকি সেয়া বিশ্বাস কৰাৰ আগতে দিয়া সূচনাসমূহৰ প্ৰমাণীকৰণ আমি অৱশ্যেই বিচাৰ কৰিব লাগে। অবনী, সুন্দৰতা এই কথাত নিৰ্ভৰ কৰে যে কোনো ব্যক্তিয়ে নিজকে কিদৰে চায়। তুমি যেনেকুৱা তেনেকৈয়ে ধুনীয়া। ধন্যবাদ মাৰ দেউতা, মোক ভুল আৰু শুদ্ধৰ মাজৰ মহত্বক বুজাই দিয়াৰ বাবে। এই কথাটো মই মোৰ বন্ধুসকলকো ক'ম। হাই অবনী। ৰাঘৱ, সকলো ঠিকে আছেনে? তোমাক চিন্তিত যেন লাগিছে। মই ছ'চিয়েল মিডিয়াত খুচৰি থাকোঁতে তাত এটা ঘড়ীৰ বিজ্ঞাপন দেখিলোঁ য'ত 80% নগদ ঘূৰাই দিয়াৰ অফাৰ আছিল। মই ভাবিলোঁ এইটো কিনি দেউতাক এটা ছাৰপ্ৰাইজ গিফ্ট দিব পাৰোঁ। সেই ছাইটটোৱে নগদ ঘূৰাই দিয়া অফাৰৰ বাবে কাৰ্ডৰ সবিশেষ বিচাৰিলে। মই দেউতাক নুসুধাকৈয়ে তেওঁ কাৰ্ডৰ সবিশেষ পূৰাই দিলোঁ। যেতিয়াই মই সবিশেষ পুৰালো, লগে লগে পৃষ্ঠাখন পুনৰ লটবলৈ ধৰিলে আৰু বাৰ্তা আহিল যে অফাৰটো মান্য নহয়। মই বৰ চিন্তাত আছো, যদি তেওঁলোকে মোৰ দেউতাৰ বেংকৰ সবিশেষৰ অপব্যৱহাৰ কৰে মই কি কৰা উচিত? এইটো বৰ ভয়ংকৰ কথা ৰাঘৱ। প্লিজ মা দেউতাৰ সৈতে তৎক্ষণাত কথা পাতা আৰু মোৰ বিশ্বাস তেওঁলোক সোনকালে কিবা পদক্ষেপ ল'ব। ঠিক আছে অবনী, থেংকছ, বাই। ৰাঘৱ, তুমি ঠিকে আছানে? অ মা, কি হ'ল? তুমি সদায় তোমাৰ ফোনটোৰ সৈতে ব্যস্ত থাকা আৰু বৰ কম কথা পাতা। মা, মই আপোনাক কথা এটা ক'ব বিচাৰিছো। মোৰ এনেকুৱা লাগিছে মই এটা ভুল কাম কৰিলো। কি হ'ল ৰাঘৱ? মা, মই দেউতাক জন্মদিনত এটা ছাৰপ্ৰাইজ গিফ্ট দিবলৈ অনলাইনত এটা ঘড়ী কিনিবলৈ চেষ্টা কৰি আছিলো। ছাইটটোৱে কাৰ্ডৰ সবিশেষ খোজাত মই দেউতাক নুসুধাকৈয়ে তেওঁ কাৰ্ডৰ সবিশেষ পূৰ কৰি দিলো আৰু ছাইটটোৰ কোনো কনফাৰ্মেশ্যন নোহোৱাকৈয়ে ছাইটটো ক্ৰেশ হৈ গ'ল। মই এইমাত্ৰ বেংকৰ পৰা টকা কটাৰ এটা বাৰ্তা পাইছো। তুমি বা ৰাঘৱে মোৰ কাৰ্ডৰ পৰা কিবা কিনিছা নেকি? অঁ, এটা বৰ ভুল লেনদেন হ'ল। এতিয়া মই ৰাঘৱৰ সৈতে এই বিষয়ে কথা পাতি আছিলো। আপুনি আপোনাৰ বেংকৰ সৈতে এতিয়াই কথা পতা উচিত। ৰাঘৱ বৰ চিন্তাত আছে। ঠিক আছে, মই এতিয়াই ঘৰলৈ আহি আছো। দেউতা এতিয়াই ঘৰলৈ আহি আছে, চিন্তা নকৰিবা, সোনকালে অভিযোগ দাখিল কৰি দিব। মই বুজি পাইছো ছাৰ, আপোনাৰ ওচৰত বিজ্ঞাপন বা ৱেবছাইটটোৰ কোনো স্ক্ৰীনশ্বট আছে নেকি? অনুগ্ৰহ কৰি সেয়া আমাক দিয়ক। আৰু যদি কোনোবাই অনুচিত সামাজিক পোষ্ট কৰে অথবা ধমকি দিয়া বাৰ্তা অথবা ভুল অফাৰ পঠিয়াই দিয়ে, তেন্তে আপুনি পুলিচত অভিযোগ কৰিবলৈ অলপো সংকোচ নকৰিব। ছাৰ, আপোনাৰ পৰামৰ্শৰ বাবে ধন্যবাদ, এয়া বৰ দৰকাৰী। আপুনি চিন্তা নকৰিব, আমি কেছটো অনুসন্ধান কৰিম। মা আৰু দেউতা, মোক ক্ষমা কৰি দিয়ক, মই আপোনাৰ জন্মদিনটোত আপোনাক গিফ্ট দি সুখী কৰিব বিচাৰিছিলোঁ। অ' মোৰ সোণ ৰাঘৱ, মই বুজি পাইছোঁ। বছ, এতিয়াৰ পৰা আগলৈ তুমি সাৱধান হ'বা।
ৰাঘৱ, তুমি তোমাৰ অনলাইন গতিবিধিসমূহক নিয়ন্ত্ৰণ কৰিব লাগে। অনলাইন জগতখনক কেতিয়াও নিজৰ মানসিক আৰু শাৰীৰিক স্বাস্থ্যক ক্ষতি কৰিবলৈ নিদিবা। হয় মা, মই অনুভৱ কৰিছো যে ফোন আৰু ইলেক্ট্ৰনিক গেজেটে আমাৰ বহুতো মূল্যৱান সময় নষ্ট কৰি দিয়ে। আজিৰ পৰা মই ফোন কমকৈ ব্যৱহাৰ কৰিম, এয়া প্ৰতিশ্ৰুতি থাকিল। মিডিয়াই তথ্য প্ৰচাৰণ, সচেতনতা সৃষ্টি কৰাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে, য'ত নেকি ছ'চিয়েল মিডিয়াই আমাৰ জীৱনক বিভিন্ন ধৰণে সলনি কৰিব পাৰে আৰু ব্যক্তিগত আৰু ব্যৱসায়িক উন্নতিত সহায় কৰিব পাৰে। যদিহে বুদ্ধিৰে ব্যৱহাৰ কৰা নহয় তেন্তে ইয়াৰ লোকচানো আছে। ছ'চিয়েল মিডিয়াই প্ৰায়ে কিশোৰসকলক নিজৰ বন্ধু আৰু মাক দেউতাকৰ সৈতে শাৰীৰিক সম্পৰ্ক কম কৰি দিয়ে, যাৰ বাবে তেওঁলোকে মুখামুখিকৈ বহি কথা বতৰা পাতিব নোৱাৰাৰ বাবে অকলশৰীয়া আৰু বিচ্ছিন্ন যেন অনুভৱ কৰে। ছ'চিয়েল মিডিয়াত চাইবাৰ উৎপীড়ন আৰু কেলেংকাৰীৰ বহুতো ঘটনা সংঘটিত হয়। এইকাৰণে আমি পোৱা তথ্যৰ সত্যাসত্যৰ বিচাৰ সম্পূৰ্ণকৈ কৰিব লাগে আৰু ইণ্টাৰনেটত সুৰক্ষিত হৈ থাকিব লাগে।